আজি মোৰ ডিউটি অফ আছিল, সেয়েহে কিনো কৰিম, অকণমান ফুৰিবলৈ ওলাই আহিলোঁ। এয়া আপোনালোকে দৃশ্যটো দেখিছে গুৱাহাটী ক্লাবৰ পৰা। আমি ফৰেন কাণ্ট্ৰি এতিয়া দেখোঁ, থ্ৰী ডি স্কিন লগোৱা দেখা পালোঁ গুৱাহাটী ক্লাবত। আৰু তাৰপাছতে অলপ দূৰ আহি এই ব্যক্তিজনক লগ পালোঁ। খুড়া এজনক লগ পালোঁ, বৰ ধুনীয়া, তেওঁ বাঁহি বজাই আছিলে। আমি লগ ৰাস্তাত গৈ থাকোঁতে শুনা পাই তেওঁ কাষলৈ আহিছোঁ। তেওঁ ঘৰ জাজৰি বুলি অকণ বাঁহি বজাই দেখুৱাব। বহু সময় তেওঁৰ লগত কথা পাতি গম পালোঁ, ধনৰ অভাৱত তেওঁ গুৱাহাটীৰ কাৰোবাৰ ঘৰত বন কৰা ব্যক্তি হিচাপে আছে, আৰু তেওঁ ঘৰ নগাঁৱৰ জাজৰিত বোলে। আৰু শেষত তেওঁ ধুনীয়া